কলওয়ার সমাজৰ কেন্দ্ৰীয় মহাসভা এইবাৰ অনুষ্ঠিত হৈছে ঢেকিয়াজুলিত। শনিবাৰৰ পৰা ফুটপৰা খেলপথাৰত অনুষ্ঠিত হোৱা অখিল অসম কলওয়ার সমাজৰ চতুৰ্থ কেন্দ্ৰীয় মহাসভা উপলক্ষে উখল মাখল পৰিবেশ ফুটপৰা খেলপথাৰত। অখিল অসম কলওয়ার সমাজৰ প্ৰতিষ্ঠাপক সভাপতি হৈছে প্ৰয়াত চন্দ্ৰকান্ত জয়সোৱাল। ঢেকিয়াজুলিত অখিল অসম কলওয়ার সমাজৰ চতুৰ্থ কেন্দ্ৰীয় মহাসভাত অখিল অসম কলওয়ার সমাজৰ প্ৰতিষ্ঠাপক অধ্যক্ষ প্ৰয়াত চন্দ্ৰকান্ত জয়সোৱালৰ সোঁৱৰণী বঁটা প্ৰদান কৰা হ'ল। চন্দ্ৰকান্ত জয়সোৱাল সোঁৱৰণী বঁটা দৈনিক পূৰ্বোদয় কাকতৰ সম্পাদক ৰবি শংকৰ ৰবিলৈ, প্ৰতিষ্ঠাপক নেতা প্ৰয়াত মানিক কলওয়ার সোঁৱৰণী বঁটা লাভ শিক্ষাবিদ লক্ষ্মী নিবাসলৈ, ৰাজেশ জয়সোৱাল সোঁৱৰণী বঁটা লাভ কৰিছে হকী খেলুৱৈ ৰাজেশ বড়োৱে। কাশী প্ৰসাদ জয়সোৱাল সোঁৱৰণী বঁটা ৰাম মনোহৰ জয়সোৱালক, ভাৰত ৰত্ন ভূপেন হাজৰিকা সন্মান অভিনেতা অমিত জয়সোৱালক, কেমেৰা পাৰ্চন পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামী আৰু ভাস্কৰ ডেকা, DY365।